এইটো ভিডিঅ' অকল সেইসকলৰ বাবেহে যিসকলে বৰ্তমানো নাজানে কেনেকৈ এপছ অবিহনে ফটোৰ বেকগ্ৰাউণ্ড ব্লাৰ কৰিব পাৰে। গতিকে কেনেকৈ ব্লাৰ কৰিম আজি আমি ভিডিঅ'টোত দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ কাৰণে আমি পোনপ্ৰথমে ডাটাটো অন কৰি লৈ আমি ক্ৰোম ব্ৰাউজাৰত যাব লাগিব আৰু ইয়াত লিখি দিব লাগিব ৰিমভ বিজি, এইটো আহি গৈছে ৰিমভ বিজি, ৰিমভ বিজি। ইয়াৰ পিছত আপোনাৰ এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব, ইয়াত আপলোড ফটোত আপুনি ক্লিক কৰি দিব। তাৰপিছত ইয়াৰ পৰা যিকোনো এটা ফটো এনেকৈ লৈ দিব, যিকোনো এটি ফটো, যিকোনো এটি ফটো এনেকৈ লৈ দিলে হ'ল। মই বাৰু এইটো লৈছোঁ। তাৰপিছত ইয়াত ক্লিক কৰি দিলে আপলোডিং মোটামুটি পাঁচ ছেকেণ্ড বা দহ ছেকেণ্ডৰ ভিতৰত ইয়াত আহি যাব, বেকগ্ৰাউণ্ডটো ব্লাৰ হৈ যাব। নেট প্ৰব্লেম হৈ আছে, এয়া চাওক এইটো আহি গৈছে আৰু বেকগ্ৰাউণ্ডটো বৰ্তমান ব্লাৰ হৈ যাব। ইয়াত ফটোটোৰ এইটো কোণত থকা ইডিট অপশ্যনটো ইয়াত লাৰি দিলে হ'ল। ইডিট অপশ্যনত লাৰি দিয়াৰ পাছত ইয়াত এনেকুৱা আহি যাব, বেকগ্ৰাউণ্ড তলত ব্লাৰ বুলি আহিছে। মানে বেকগ্ৰাউণ্ডটো কিমান ব্লাৰ কৰে সেইটো আপোনাৰ কথাৰ ওপৰত নিৰ্ভৰ কৰিব। আপুনি এনেকৈ এনেকৈ চাই লওক, সেইটো বেকগ্ৰাউণ্ডটো সম্পূৰ্ণৰূপে ব্লাৰ হৈ গ'ল, সম্পূৰ্ণৰূপে ব্লাৰ। এতিয়া এই কোণত থকা ডাউনলোড অপশ্যনটোত এইটো ইয়াত ক্লিক কৰি দিলে ডাউনলোড ইমেজ বুলি আহি যাব, ডাউনলোড ইমেজত এনেকৈ ক্লিক কৰি দিব। তাৰপিছত চাওক ইয়াত ডাউনলোড হৈ গ'ল, অলৰেডি সেইটো ডাউনলোড হৈ গ'ল। নতুবা আপুনি অলপ তললৈ গৈ ইয়াত বেকগ্ৰাউণ্ডটো আপুনি কালাৰ চিষ্টেমো কৰি ল'ব পাৰে, বেকগ্ৰাউণ্ডত ৰঙা নীলা যি বা এনেকৈ এনেকৈ কৰি ল'ব পাৰিব এনেকৈ। তাৰপিছত আপুনি ইয়াত ক্লিক কৰি দিলে এনেকৈ ডাউনলোড হৈ যাব। ধন্যবাদ, চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব।